পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ ধান দাবি নেকি ক'ত যাওঁ আহ নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে মোৰো ভালে আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅ' লৈ আজি মই আছো আমাৰ ধাননি পথাৰত আজিৰ পৰা মানে আমাৰ আজি ধান দোৱা আৰম্ভ কৰিবলৈ লৈছো তো এই ধান দোৱা আৰম্ভ কৰিব যাওঁতে এটা ভিডিঅ' বনাই আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ তাকে তেনে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল মোৰ ভিডিঅ'বিলাক যদি চাই ভাল পায় তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মোৰ নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে শ্ৰীমতী গৈছে আৰু লিপিককে পথাৰলৈ বুলি পকা ধানৰ মাজে মাজে সৰু সৰু আলি ঐ সৰু সৰু আলি शाबाश बेटा এইয়া খুইতে ধান দাই আছে আই এইয়া চাহ আহক চাহটো খাই লওক তাৰপিছত মিহি মিহিকে দাই থাকিব আৰু ধান দাবি নেকি ক'ত যাওঁ আহ No, God, please, no! No! বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰি দিছোঁ এটা নতুন ভিডিঅ'লৈ পুনৰ আপোনালোকৰ মাজলৈ